duygem dile isyanda. আজকুর খেলা দুমাউরি গুলি দুমা উড়িব নি ফাটাফাটে গেলা দুমা উড়িব কিলা লাগে আজকে খেলা কিলা লাগে তোমার জোরে কইও ভালো লাগে ভালো লাগে তুমি খেলাইতরা নিজে প্লেয়ার নিজে খেলাইতরা ভালো লাগবো খেলা দুমা উড়িব জোরে কো দুমা উড়িব খুব দুমা উড়িব আজকে ইতনে লোক আয়েঙ্গে ইহামে খেল দেখনে কে লিয়ে তো মে এক্সাইটেড হো গিয়া फाइनल खेला हम लोग जो खेल में आया है हम लोग देखने के लिए देख रहा है बहुत अच्छा खेल होगा अभी हम मालूम नहीं है कौन सा होगा ये हमारा এই মুহূৰ্তত জয় হিন্দ জয় ভাৰত ব্লগৰ দৰ্শক সকলক দেখুৱাই আছো এটা বিশেষ ভিডিঅ কাবাডী খেল এয়া কাবাডী খেল টেঙাখাউৰী প্লেগ্ৰাউণ্ডত আজি কাবাডী খেলৰ ফাইনেল মেচ ফাইনেল মেচত প্ৰতিদ্বন্দ্বিতা কৰিছিল নাহৰগাঁও ডাইমণ্ড ক্লাব বা চেছ নিগাৰিমুখ ইয়ং ষ্টাৰ ক্লাব খেলত নিগাৰিমুখ ইয়ং ষ্টাৰ ক্লাব হাৰি গ'ল অৰ্থাৎ নাহৰগাঁও ডাইমণ্ড ক্লাব জিকিলে নাহৰগাঁও ডাইমণ্ড ক্লাবে নিগাৰিমুখ ইয়ং ষ্টাৰ ক্লাবক দুটা গেম দিয়ে উপস্থিত হাজাৰ হাজাৰ দৰ্শকে খেলখন উপভোগ কৰি আছে আমি দেখুৱাই আছোঁ আমাৰ জয় হিন্দ জয় ভাৰত ব্লগৰ পৰা মনপতীয়া সম্প্ৰচাৰ আপোনালোকে স্কিপ নকৰাকৈ গোটেই ভিডিঅ'টো চাই থাকিব আমি উপস্থিত দৰ্শকসকলৰ খেলুৱৈসকলৰ অতিথিসকলৰ আৰু সাংবাদিকসকলৰ ভাষ্য ল'ম আপোনালোকে চাই থাকিব আৰু ভিডিঅ'টো লাইক ফ'ল' শ্বেয়াৰ কৰিব হয় বন্ধুসকল অতি সুন্দৰ ভাল লগা কাবাডী খেল গাঁৱে ভূঞে চহৰে নগৰে সকলোতে হয় আপোনালোকে চাই থাকিব পোনপটীয়া সম্প্ৰচাৰ আৰু জয় হিন্দ জয় ভাৰত ব্লগটো লাইক ফ'ল' শ্বেয়াৰ কৰিব এয়া আমি আপোনালোকক দেখুৱাই আছোঁ নাহৰগাঁও ডাইমণ্ড ক্লাব আৰু নিগাৰিমুখ ইয়ং ষ্টাৰ ক্লাবৰ কাবাডী খেলৰ পোনপটীয়া সম্প্ৰচাৰ আপোনালোকে ভাল লাগিলে আমাৰ জয় হিন্দ জয় ভাৰত ব্লগটো লাইক ফ'ল' শ্বেয়াৰ কৰিব নিউজ ডেস্ক ৰিপৰ্ট জয় হিন্দ জয় ভাৰত